নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 17 তাৰিখ 5 মাহ 2023 চন। যিহেতু আজি আপোনালোকে দেখিলে মই দুটা ট্ৰেড কৰিলোঁ আৰু দুইটাতে ষ্টপ লছ হিট কৰিছে। মই ক'ত কেনেকৈ ট্ৰেড কৰিলোঁ মই আপোনালোকক এবাৰ দেখাই দিব বিচাৰিছোঁ। মই প্ৰথমটো ট্ৰেড কৰিছিলোঁ প্ৰায় 9:55 আশে পাশে নহয় মই প্ৰথমটো ট্ৰেড কৰিছিলোঁ 9:45 9:45 মই প্ৰথমটো ট্ৰেড কৰিছিলোঁ আৰু ইয়াৰ ৰিস্ক ৰিৱাৰ্ড নিদিয়াৰ আগতে এন্ট্ৰি হোৱাৰ পিছতে মোক ষ্টপ লছ দিলে। সেই ট্ৰেডটোত মোৰ 6443 টকা লছ হ'ল। যিহেতু মই 8 লটত কাম কৰি আছিলোঁ, ইয়াত যথেষ্টখিনি কম হৈ গ'ল। আজি সম্পূৰ্ণ দুটা ট্ৰেড আৰু মোৰ 16,000 মোৰ কেপাচিটি। লছৰ হিচাপত যদি মই দুটা ট্ৰেড কৰোঁ আৰু তাৰ হিচাপতে যদি মই ক'বলৈ যাওঁ, তাৰ পাছত মই পুনৰ আৰু এটা ট্ৰেড কৰিলোঁ। সেইটো ট্ৰেড প্ৰায় 12:30 আশে পাশে আছিলে। 12:30 বজাত কৰিছিলোঁ। ইয়াত আপোনালোকে দেখিব যে ইয়াত ট্ৰেডটো দিয়াৰ পিছত প্ৰথমতে 2500-3000 টকা প্ৰফিট দিছিলে, কিন্তু মই সেইটো প্ৰফিট লৈ পিনি মই কেতিয়াও ট্ৰেডটো এক্সিট কৰিব নোৱাৰোঁ আৰু একেবাৰে কম প্ৰফিট আছিলে, সেইবাবে মই এক্সিট নকৰিলোঁ। প্ৰথমতেও মই যেতিয়া সোমাইছিলোঁ সেই ট্ৰেডটিতো 2500, 1800, 2000 টকা প্ৰফিট দিছিলে। তাৰপিছতে যিহেতু মই এইটো ট্ৰেডো আজি মোৰ ষ্টপ লছ হিট হ'ল। ইয়াৰ পিছত মই দুটা ট্ৰেড কৰিলোঁ, দুইটাতে মোৰ ষ্টপ লছ হিট। আৰু আজি মোৰ যিটো ভিউ আছিলে, মই 12:30 বজাত যিটো ভিউ বনাইছিলোঁ যে মাৰ্কেট ওপৰলৈ যাব, সেইটো চিয়ৰ, কিন্তু যে মোৰ ষ্টপ লছটো হিট কৰি যাব মই সেই কথাটো মই একেবাৰে ধৰিব নোৱাৰিলোঁ। তাৰ পিছত চাইছোঁ মাৰ্কেট গৈ বহু ওপৰত ক্লজিং কৰিলে, কিন্তু মোৰ ষ্টপ লছটো হিট কৰাৰ পিছতহে মাৰ্কেটে ওপৰত গৈ পিনি ক্লজিং কৰিছে। যি কি নহওক লাগে, আজিৰ দিনটো এনেকৈ গ'ল আৰু চাওঁ আৰু যি কি নহওক লাগে। আৰু আপোনালোকক এটা কথা জনাই দিওঁ যে 28 তাৰিখৰ পৰা আৰু 10 দিন আছে, 27, 28, 29 তাৰিখে দুলীয়াজনত জংকি ট্ৰেডাৰ অফলাইন ক্লাছ অনুষ্ঠিত হ'ব। যদি কোনোবাই ৰেজিষ্ট্ৰেশ্যন এতিয়ালৈকে কৰা নাই, আপোনালোকে কৰি ল'ব পাৰে। আৰু ধন্যবাদ জনালোঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰিলোঁ। চাওঁ অহাকালিতে যদি প্ৰপাৰ ষ্ট্ৰেটেজি ছেটআপ পাওঁ মই তেনেহ'লে পুনৰ ট্ৰেড কৰিম। আৰু কি হ'ল মই আপোনালোকক জনাই যাম। এয়া মই আজি PNL এবাৰ ৰিফ্ৰেছ কৰি দিছোঁ। যিহেতু আজি মোৰ দুটা ট্ৰেড কৰিলোঁ, দুইটাই এছেল। অন্য বহুত দিনৰ মূৰত এনেকুৱা হৈছে যে দুটা ট্ৰেডত দুটাই এছেল হৈছে। যি কি নহওক লাগে, মোৰ এইটো কাৰণে বেয়া লগা নাই, কাৰণ কেলে মোৰ যোনটো লিমিট হয় 16,000ৰ ওপৰত যদি লছ কৰোঁ তেনেহ'লে মোৰ লছৰ যি সীমাৰ ওপৰত গুচি যায়। আৰু মোৰ 15,490 আছে, একো নাই, টেক্সেশ্যন লাগি 16ৰ ভিতৰতে হ'ব। ধন্যবাদ থাকিল। আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আৰু আপোনালোক